নমস্কাৰ সকলোকে আজি আমাৰ ইউটিউব চেনেল assamtest.com লৈ স্বাগতম জনাইছোঁ। আজি আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন যোনটো আপকামিং GT PGT TET ৰিক্ৰুটমেণ্টৰ বাবে সহায়ক আলোচনা কৰিম। সো ভিডিও লাষ্টলৈকে চাব, আপোনালোকে বহুত কথা জানিব পাৰিব। ওকে, সো দ্য ফাৰ্ষ্ট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং বুকছ ৱাজ ৰিটেন বাই জন ডিউই? তলৰ কোনখন কিতাপ জন ডিউৰ দ্বাৰা ৰচনা কৰা হৈছিল? ডেম'ক্ৰেচি এণ্ড এডুকেশ্যন, পেডাগজি অফ অপ্ৰেছড, এক্সপিৰিয়েঞ্চ এণ্ড এডুকেশ্যন নে বোথ ANC? সো কাৰেক্ট এনসাৰ কি হ'ব? Both ANC, democracy and education and experience. And next, which of the following is Paulo Freire's most famous book? তলকোনটো Paulo Freire আটাইতকৈ বিখ্যাত কিতাপ? Pedagogy of Freedom, Education for Critical Consciousness, Pedagogy of the Oppressed, Cultural Action. So correct answer কি হবে? অবশ্যই Pedagogy of the Oppressed. Okay, next question. The Latin word ইমোভেরি from which emotion derives from? Latin শব্দ ইমোভের যার উপর আবেগ উদ্ভব হয়েছে তার অর্থ কি? To think deeply, to feel intensely, to move out or stir up, to speak forcefully. So correct answer কি হবে? To move out or stir up, বাহিরলৈ ওলাই যোৱা বা উত্তেজিত কৰা. Next question. Free association test was developed by? Free association test কোনে বিকশিত কৰিছিল? Kant, Rozanov, Jung, none of these. So correct answer কি হ'ব? জাং। ওকে, কোনে ডেভেলপ কৰিছিল? জাঙে ডেভেলপ কৰিছিল, জাং। নেক্সট কুৱেশ্যন, দ্য বিগ ফাইভ পাৰ্চনেলিটি ট্ৰেইট অফ অপেননেছ এণ্ড এক্সপিৰিয়েঞ্চ ৰেফাৰ্ছ টু? অভিজ্ঞতাৰ প্ৰতি মুকলি মনোভাৱ। বিগ ফাইভ ব্যক্তিত্বৰ বৈশিষ্ট্য কি? এ পাৰ্চনছ লেভেল অফ ছ'চিয়েল ইণ্টাৰেকশ্যন, এ পাৰ্চনছ ইম'চনেল ষ্টেবিলিটি, এ পাৰ্চনছ উইলিংনেছ টু ট্ৰাই নিউ থিংছ এণ্ড বি ইমেজিনেটিভ, এ পাৰ্চনছ টেণ্ডেঞ্চি টু এগ্ৰিডেবল এণ্ড কোঅপাৰেটিভ। চ' কাৰেক্ট আনচাৰ কি হ'ব? অফাৰ চি। অ'কে, এ পাৰ্চনছ উইলিংনেছ টু ট্ৰাই নিউ থিংছ এণ্ড বি ইমেজিনেটিভ। এজন ব্যক্তিৰ নতুন কথা চেষ্টা কৰা, কল্পনাশীল হোৱাৰ ইচ্ছা। ওকে, নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য পাৰ্পজ অফ ডিজিলকাৰ ইনিচিয়েটিভ ইন দ্য এডুকেশ্যন ছেক্টৰ ইন ইণ্ডিয়া? ভাৰতৰ শিক্ষা খণ্ডত ডিজিলকাৰ পদক্ষেপৰ উদ্দেশ্য কি? টু প্ৰভাইড ফ্ৰী ইণ্টাৰনেট টু ষ্টুডেণ্ট, টু ডিজিটাইজ এণ্ড ষ্ট'ৰ একাডেমিক চাৰ্টিফিকেট এণ্ড ডকুমেণ্টছ, টু অফাৰ অনলাইন কোৰ্চেছ টু ষ্টুডেণ্ট, টু ফেচিলিটেট পেপাৰ বেছড এক্সাম। চ' কাৰেক্ট আনচাৰ কি হ'ব? অপশ্যন নম্বৰ বি। অ'কে, টু ডিজিটাইজ এণ্ড ষ্ট'ৰ একাডেমিক চাৰ্টিফিকেট এণ্ড ডকুমেণ্টছ। নেক্সট কুৱেশ্যন, what was the major feature of education in India during COVID-19 pandemic? COVID-19 মহামাৰীৰ সময়ত ভাৰতত শিক্ষাৰ এক মুখ্য বৈশিষ্ট্য কি আছিল? ইনক্ৰিজ ফ'কাছ অন আউটডোৰ এক্টিভিটিজ, শিফট টু অনলাইন লাৰ্ণিং এণ্ড ডিজিটেল এডুকেশ্যন, ফুল ৰিঅ'পেনিং অফ স্কুল এণ্ড উইথ ন' প্ৰিকশ্যন, ইন্ট্ৰডিউচিং এ নেশ্যন ৱাইড এক্সাম ফৰ অল। চ' কাৰেক্ট আনচাৰ কি হ'ব? শিফট টু অনলাইন লাৰ্ণিং এণ্ড ডিজিটেল এডুকেশ্যন। নেক্সট কুৱেশ্যন, which of the following is a key concept Erickson's identity version stage? এৰিকছনৰ পৰিচয় বনাম ভূমিকা বিভ্ৰান্তি পৰ্যায়ত নিম্নলিখিত কোনটো এটা মূল ধাৰণা? বিল্ডিং এ সেন্স অফ পাৰ্চনেলিটি আইডেন্টিটি, গেইনিং এ সেন্স অফ ট্ৰাষ্ট ইন আদাৰ্ছ, ডেভেলপিং ইমোশনাল ইন্টিমেসি উইথ আদার্স, এস্টাব্লিশিং কেরিয়ার গোলস। সো কারেক্ট আনসার কি হবে? অপশন নম্বর এ। ওকে, বিল্ডিং এ সেন্স অফ পার্সোনাল আইডেন্টিটি, ব্যক্তিগত পৰিচয়ভাৱে ভাৱ গঢ়ি তোলা। সো আপোনালোক সকলোৰ কাৰণে সুখবৰ, assamtest.com টিমে এক কম্প্ৰিহেন্স ইয়াত প্ৰিপেয়াৰ কৰি ওলাইছে, য'ত আপোনালোকে পাব পেডাগজিৰ ছাবজেক্টিভ নোটছ, যোনটো পেডাগজিৰ টপিক আছে তাৰ ছাবজেক্টিভ নোটছ, আৰু লগতে পাব ইয়াত PYQ যোনটো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন, আৰু লগতে একৰ্ডিং টু চিলেবাছ কুৱেশ্যন 2000+ কুৱেশ্যন। চ' এইটো ই বুক আপোনালোকে ল'ব পাৰে। ইয়াৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিম। চ' ইয়াৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰে, আৰু আপকামিং জাৰ্ণি আছে GT টেট ৰিক্ৰুটমেণ্ট, সেইটো আগবঢ়াব পাৰে। অ'কে, নেক্সট কুৱেশ্যন, হুইচ নিড এ মজলোজ হায়াৰকি ইন কনচাৰ্ণ উইথ দ্য ডিজায়াৰ ফৰ ৰিলেশ্যনশ্বিপছ, ফ্ৰেণ্ডছ এণ্ড একচেপ্টেঞ্চ? মজলোৰ প্ৰয়োজনীয়তাৰ পদানুক্ৰমত কোনটো প্ৰয়োজনীয় সম্পৰ্ক বন্ধুবৰ্গৰ বহনযোগ্যতা ইচ্ছাৰ? ষ্টিম নিডছ, ছেফটি নিডছ, বিলংগিংনেছ এণ্ড লভ নিডছ এণ্ড ফিজিঅ'লজিকেল নিডছ। চ' কাৰেক্ট আনচাৰ কি হ'ব? বিলংগিংনেছ এণ্ড লভ নিডছ। অ'কে, কাৰেক্ট আনচাৰ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য প্ৰাইমেৰী গ'ল অফ ডিছক্ৰিমিনেটিভ লাৰ্ণিং লেভেল ইন গেগনেছ থিয়ৰী? গেগনেৰ তত্ত্ব অনুসৰি বিভেদমূলক শিক্ষণ স্তৰৰ প্ৰাথমিক লক্ষ্য ডিফাৰেঞ্চিয়েট বিটুইন সিমিলাৰলি, টু ৰিকল ফেক্টছ ফ্ৰম মেমৰি, to solve complex problem, to develop verbal communication skills. So correct answer কি হ'ব? Option number A, to differentiate between similar stimuli. Next question, the idea that a child mind is a blank slate was famously proposed by which of the following philosopher? শিশুৰ মন এখন খালী স্লেট, এই ধাৰণাটো নিম্নলিখিত কোন দাৰ্শনিকে প্ৰস্তাৱ কৰিছিল? জন ডিউই, জন লক, ওৱাটছন, এডামছ। So correct answer কি হ'ব? জন লক। Okay, next question, which of the following is not considered a traditional teaching aid? নিম্নলিখিত কোনটো পৰম্পৰাগত শিক্ষণ সাহায্য হিচাপে গণ্য কৰা নহয়? ব্লেকবোৰ্ড, চক, ইণ্টাৰেক্টিভ হোৱাইট বোৰ্ড, চাৰ্ট। চ' কাৰেক্ট আনচাৰ কি হ'ব? অপশ্যন নম্বৰ চি, ইণ্টাৰেক্টিভ হোৱাইট বোৰ্ড। নেক্সট কুৱেশ্যন, the main objective of Wood's dispatch of 1854 was to?
Urs dispatcher mukhya uddeshya asil improve women's education in India, introduce English as the medium instruction, promote the teaching of Indian culture and history in school, establish a network of primary schools in rural areas. So current answer ki hobo option number B. Okay, introduce English as the medium of instruction. Next question. During which stage of pole bar theory does an individual obey rules to avoid punishment? Pole bar তত্ত্বৰ কোনটো পৰ্যায়ত এজন ব্যক্তিয়ে শাস্তি এৰাই চলিবলৈ নিয়ম মানে? Pre conventional, post conventional, none of this. So card answer key of conventional. Okay, next question. What does pedagogy primarily refers to? শিক্ষা বিজ্ঞানে প্রধানকৈ কি বুঝায়? The study of biological development, the art and science, the management of education to psychological behavior of the students. So card answer key of option number B, the art and science of the teaching. Okay, next question. Education psychology describes and explains the learning experiences of an individual from birth to old age. Who said this? শৈক্ষিক মনোবিজ্ঞানে জন্মৰ পৰা বৃদ্ধ বয়সলৈকে এজন ব্যক্তিৰ শিক্ষণ অভিজ্ঞতা অধ্যয়ন কৰে। কোনে কৈছে? স্কিনাৰ, ডেভিড পি অছবল, ক্ৰ এণ্ড ক্ৰ, জুট। চ' কাৰেক্ট আনসাৰ কি হ'ব অপশ্যন? নেক্সট কুৱেশ্যন, দ্য কন অফ এক্সপিৰিয়েঞ্চ ৱাজ ডেভেলপ বাই অভিজ্ঞতাৰ সংকুল বিকশিত কৰিছিল এডগাৰ ডেল, পণ্টিংবেৰী, জেনি ক্লাম নে জেৰেমি ক্ৰুচাৰ? চ' কাৰেক্ট আনসাৰ কি হ'ব? এডগাৰ ডেলে। নেক্সট কুৱেশ্যন, Alok shows the following behavior: holds head and awkward position when reading, squinting and rubbing the eye frequently, redness, swelling of eye and confusing letters. These are symptoms of potential. Aloke তলত উল্লেখ কৰা আচৰণবোৰ দেখুৱায় পঢ়াৰ সময়ত মূৰটো অস্বাভাৱিক অৱস্থাত ৰাখে, চকু সঘনাই কচাই ঘঁহে, চকু ৰঙা পৰা খোলা, আখৰ খেলিমেলি কৰে। এইবোৰ সম্ভাৱ্য লক্ষণ হ'ব পাৰে। লেংগুৱেজ কম্প্ৰিহেনশ্যন প্ৰব্লেম, ভিজুৱেল প্ৰব্লেম, কমিউনিকেশ্যন ডিছঅৰ্ডাৰ, নান অফ দিছ। চ' কাৰেক্ট আনসাৰ কি হ'ব? প্ৰব্লেম। নেক্সট, হোৱাট ইজ অবজেক্ট পাৰমানেন্স? The ability to name an object, the ability to reach out, grab an object, the ability to know that the object has existence in the environment, the ability to know that seeing the object does not exist. So correct answer is option number D. Okay. Next question. You come across a teacher who believes that students are naturally curious and that best way to encourage learning is through the process of self-discovery, such as teacher is likely to encourage to learn. আপুনি এজন এগৰাকী শিক্ষক সন্মুখীন হয় যিয়ে বিশ্বাস কৰে যে শিক্ষাৰ্থীসকল স্বাভাৱিকতে কৌতূহলী আৰু শিক্ষণ উৎসাহিত কৰাৰ সৰ্বোত্তম উপায় হৈছে আত্ম আৱিষ্কাৰ প্ৰক্ৰিয়া। এনে শিক্ষকে শিকিবলৈ উৎসাহিত কৰাৰ সময় বেছি ইমিটেশ্যন, কম্পিটিশ্যন, ইন্ট্ৰিনচিক মটিভেশ্যন, এক্সট্ৰিম মটিভেশ্যন। ইন্ট্ৰিনচিক মটিভেশ্যন, যেতিয়া ছাত্ৰ ছাত্ৰীৰ মাজত অন্তৰ্নিহিত প্ৰেৰণা এটা আহে তেতিয়া তেওঁলোকে ধুনীয়াকৈ নিজে জ্ঞানবোৰ ডিস্কভাৰ। আপোনালোকে এবাৰ চাব পাৰি ই বুকখন, ভেৰি হেল্পফুল ফৰ ইয়ৰ আপকামিং জাৰ্ণি। চ' মই লিখিম, চ' ইট উইল হেল্প ইউ ফৰ ইয়ৰ নেক্সট এক্সামছ। অ'কে, so these are the questions. Thank you for